এক বজাৰ বাতৰিলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰী। আজি মণিপুৰ আৰু ত্ৰিপুৰা ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু ইতিমধ্যে আমি মণিপুৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই গৈছো। কেইবাশ কোটি টকীয়া ৰাষ্ট্ৰ ঘাইপথৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইম্ফলত স্থাপন কৰিব কেইবাটাও উন্নয়নমূলক আঁচনিৰ আধাৰশিলা। ৰাজ্যখনত মুঠ 1850 কোটি টকীয়া 13টা প্ৰকল্প উদ্বোধন কৰিব প্ৰধানমন্ত্ৰীয়ে। 2950 কোটি টকীয়া 9টা প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। আগৰতলাৰ মহাৰাজা বীৰ বিক্ৰম এয়াৰপৰ্টলৈ যাব আৰু ইফালে টাৰ্মিনেল পৰিদৰ্শন কৰিব। স্বামী বিবেকানন্দ মৈদানৰ নতুন টাৰ্মিনেল উদ্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ত্ৰিপুৰাত বিদ্যাজ্যোতি স্কুল মিছন 100 আৰম্ভ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰী ত্ৰিপুৰা গ্ৰাম্য সমৃদ্ধি যোজনাৰ শুভাৰম্ভ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰীক আদৰিবলৈ ব্যাপক প্ৰস্তুতি দুই ৰাজ্য চৰকাৰৰ। গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। আৰু চৰকাৰী ভ্ৰমণসূচীৰে মণিপুৰ আৰু ত্ৰিপুৰালৈ অহা প্ৰধানমন্ত্ৰী মোদী মণিপুৰৰ পিছতে ত্ৰিপুৰালৈ ৰাওনা হ'ব। প্ৰধানমন্ত্ৰীৰ আগমনক লৈ ত্ৰিপুৰাত ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে। মোদীক আদৰিবলৈ আছে সাজু হৈ আছে ত্ৰিপুৰাৰ জনতা। ইতিমধ্যে নিৰাপত্তা কটকটীয়া কৰি তোলা হৈছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাগ ল'বলগীয়া সমূহ অনুষ্ঠানৰ আশে পাশে নিৰাপত্তা যথেষ্ট কটকটীয়া কৰি তোলা হৈছে। কিছু সময়ৰ পিছতে যিহেতু ত্ৰিপুৰাত উপস্থিত হ'ব, এই মুহূৰ্তত মণিপুৰত আছে আৰু মণিপুৰৰ পৰিৱেশ আমি কিছু সময় পূৰ্বে পোনপটীয়াকৈ আপোনালোকক দেখুৱাই গৈছিলোঁ। ভাষণ প্ৰদান কৰিছে, মুখ্যমন্ত্ৰীগৰাকীক প্ৰশংসা কৰিছে। তাৰোপৰি কিছু কাৰ্যসূচী আছে, গতিকে সেই কাৰ্যসূচীসমূহ সমাপন কৰিয়ে ত্ৰিপুৰালৈ বুলি ৰাওনা হ'ব। ত্ৰিপুৰাত যিহেতু ইতিমধ্যে আমি কৈছোঁ যে নিৰাপত্তা কটকটীয়া কৰি তোলা হৈছে, কেইবাটাও কাৰ্যসূচী ত্ৰিপুৰাত আছে, টাৰ্মিনেল উদ্বোধন কৰাৰ কাৰ্যসূচী আছে, ঠিক তেনেধৰণে বহুকেইটা কাৰ্যসূচী আছে, চৰকাৰী কাৰ্যসূচী আছে য'ত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। গতিকে ত্ৰিপুৰাৰ পৰিৱেশ আমি দেখুৱাই গৈছোঁ। ত্ৰিপুৰাত এনেধৰণে জনতা এতিয়া সাজু হৈ আছে প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবৰ বাবে আৰু নিৰাপত্তা কটকটীয়া কৰি গঢ়ি তোলা হৈছে। মণিপুৰতো নিৰাপত্তা ব্যৱস্থা যথেষ্ট কটকটীয়া কৰি তোলা হৈছে।